অঞ্জলি, মোৰ কাৰণে চাহ একাপ বনাই লৈ আহাচোন, মোৰ বৰ ভাগৰ লাগি আহিছে। মই অথনিৰ পৰা চাহ বনাই লৈ আছো, তোমাৰনো ঘৰলৈ অহা কিয় ইমান দেৰি হৈছে? তুমি দেখোন কৈছিলা সন্ধিয়া 6টা বজাতে তোমাৰ অফিচ ছুটি হয়, কিন্তু তুমি ৰাতি 9টা বজালৈ ঘৰলৈ নাহা, ক'ত থাকানো তুমি? যেতিয়া অফিচত কামৰ বুজা বাঢ়িব তেতিয়াতো অলপ দেৰি হ'ব, সেইটো কথাকে তুমি ধৰিলে হ'ব জানো? সেইটো হয় বাৰু, কিন্তু তোমাৰ যদি এইটো অফিচত বেছিকৈ কষ্ট হৈছে, কামৰ বুজা বাঢ়িছে, তেনেহ'লে দেখোন তুমি বেলেগ এটা অফিচত জইন কৰিব পাৰা। কাম এটা বিচাৰি পোৱাটো ইমান সহজ বুলি ভাবিছা নেকি? ঘৰত বহি বহি খাই থাকিলেনো কি বুজি পাবা? যোৱাচোন বাহিৰলৈ কাম কৰি দেখুৱা, এক টকাটো ইনকামে নাই, উল্টাকৈ আকৌ মই ইমান কষ্ট কৰিছোঁ মোৰ ওপৰত কথা ক'বলৈ আহা। তুমিনো এনেকৈ কিয় কৈছা? মই দেখোন বিয়াৰ আগত চাকৰি কৰিছিলোঁ, তুমিহে মোক মানা কৰিলা, কলা দুইজনে যদি চাকৰি কৰোঁ তেনেহ'লে ঘৰ সংসাৰ কোনে চম্ভালিব, সেইকাৰণেহে মই চাকৰি এৰিব লগা হ'ল। তুমি আজি মোক এনেকুৱা কথা কিয় শুনালা? আচলতে তোমাৰ মাথাত একো বুদ্ধিয়ে নাই, তুমি ইমান ধনী ঘৰৰ একমাত্ৰ ছোৱালী হৈ চাকৰি কৰিব লাগে নেকি? বুদ্ধি থকা হয় তুমি চাকৰি নকৰিলেই হয়। হ'ব, এতিয়া বাদ দিয়া এইবোৰ। অঞ্জলি, তুমি এতিয়াও মন মাৰি এনেদৰে বহি আছানে? মোৰ ইমান সৰু কথাটোতে তুমি ইমান খং কৰি থাকিব লাগেনে? তুমিতো জানাই অঞ্জলি, মোৰ অৱস্থা একেবাৰে বেয়া, যেনে তেনে মই কামটো কৰি সংসাৰখন চলাই আছোঁ। তোমাৰ দেউতাই যদি মোক কিবা অলপ সহায় কৰিলে হয়, মই আৰু অলপ সকাহ পালোঁ হয়। সেইবোৰ এতিয়া বাদ দিয়াচোন। মই যে কৈছিলোঁ তোমাৰ দেউতাৰ লগত তোমাক কথা পাতিবলৈ, তুমি কথা পাতিছিলানে? তেওঁ ইমান ডাঙৰ ব্যৱসায় আছে, আৰুতো ল'ৰা ছোৱালীও নাই তোমাৰ বাহিৰে, সেইবোৰনো কি কৰিব? আমাক যদি সেই শোণিতপুৰত কোম্পানীটো দি দিয়া হয়, আমি ধুনীয়াকৈ চলিব পাৰিলোঁ হয়। দেউতাইতো মোক কৈ আছে তেওঁৰ ব্যৱসায় তোমাক যোগ দিবলৈ, কিন্তু মইহে মানা কৰি আছোঁ। মই বিচাৰোঁ তুমি নিজৰ সামৰ্থ্যৰে যিখিনি উপাৰ্জন কৰিবা, সেইখিনি তোমাৰ সন্মান আছে, সেইখিনিক লৈ মই গৌৰৱ কৰিব পাৰোঁ। থোৱা তোমাৰ সন্মান আৰু গৌৰৱৰ কথা, পকেটত যেতিয়া পইচা ভৰি থাকিব তেতিয়া মানুহে তোমাক এনেই সন্মান কৰিব। গোটেই দিনটো 8-9 ঘণ্টা ধৰি মই ডিউটি কৰোঁতে কিমান কষ্ট হয় সেইটো মইহে বুজি পাওঁ, তুমি ক'ত বুজি পাবা? তুমি যদি মোক সঁচাকৈ ভাল পালা হয়, তুমি এইখিনি মোৰ কাৰণে কৰি দিলা হয়। অভাৱ কি বস্তু তুমি কি বুজি পাবা? মইহে বুজি পাওঁ, সৰু কালৰ পৰাই অভাৱত ডাঙৰ হৈছোঁ। তুমি এজনীয়ে ছোৱালী, তোমাৰ দেউতাৰ ইমান সা সম্পত্তি আছে, সেইবোৰনো দেউতাই ধৰি ৰাখি কি কৰিব? আমাকেইতো দিব পাৰে। ঋতু, কি মানে কি কথা কোৱাচোন? মই কালি ৰাতিৰ পৰা ফোন কৰি আছোঁ, তুমি ফোনটো ৰিচিভ কৰা নাই, কি হৈছে তোমাৰ? অফিচ গৈছিলোঁ, কিন্তু তোমাৰ চিন্তাই মোক অফিচত 1 মিনিটো থাকিব নিদিলে, সেইকাৰণে মই তোমাৰ ওচৰ পালোহি। কিয় ফোন ৰিচিভ কৰা নাছিলা? কি হৈছে তোমাৰ? এতিয়া ভাল পাইছানে? ঔষধ খাইছানে নাই? নাযাওঁ মই আৰু এতিয়া অফিচলৈ। তোমাৰ গা বেয়া যদি মোক খবৰ এটাটো দিব পাৰা। এতিয়া আৰু তুমি একো কাম কৰিব নালাগে, সকলো কাম মই কৰি দিম, তুমি কেৱল আৰাম কৰা। একো কথা নুশুনো, তুমি মাত্ৰ শুই থাকিবা, মই সকলো কাম কৰিম। আচ্ছা কোৱাচোন, তোমাৰ ব্যৱসায়ৰ কথা, তুমি কেতিয়াকৈ অঞ্জলি দেউতাকৰ ব্যৱসায় জইন কৰিবা, কেতিয়াকৈ বহুত টকা ইনকাম কৰিবা, আৰু কেতিয়াকৈ মোক বিয়া কৰাবা? কি ক'ম সেইজনী কথা, অনাপদ খালি আত্মসন্মানক লৈ লাগি থাকে, দেউতাকৰ লগত একো এটা কথাই নাপাতে। কি যে ভাবি বিয়া কৰিছিলোঁ আৰু কি যে হৈ গৈ আছে, একো ধৰিবলৈ পৰা নাই। আৰু কিমান দিন এনেকৈ বেলেগ বেলেগকৈ থাকিব লাগিব কোৱাচোন? মই তোমাক এটা কাৰণতে তাইক বিয়া কৰাবলৈ কৈছিলোঁ, যে তাই দেউতাকৰ সকলো সম্পত্তি তোমাৰ নামত কৰি ল'বা আৰু আমি দুইজনে আজাদিত জীৱন কটাম, কিন্তু তুমি সেইটো কাম নকৰা চলি তাইক কেলে বিয়া কৰাইছিলা? তুমি বিয়া কৰা আজি 6 মাহেই হ'ল, আজিলৈকে তুমি গোটেই সা সম্পত্তিটো দৌৰে কথা, দুটামান কোম্পানীও নিজৰ নামত কৰি ল'বলৈ নোৱাৰিলা, এনেকৈ কি হ'ব? ৰ'বাচোন ঋতু, অলপ ধৈৰ্য ধৰা, তুমি ইমান অধৈৰ্য হ'লে কেনেকৈ হ'ব? আগতে তাই এটা এটাকৈ মই ব্যৱসায়ত জড়িত হৈ লওঁ, তাৰ পাছতহে মই গোটেই সা সম্পত্তি ল'বলৈ পাৰিম। গোটেইখিনি প্লেনটো ঠিকেই আছিল, এই ঢুংগী ছোৱালীজনীৰ কাৰণেহে এনেকুৱা হৈছে। সকলো সময়তে তাই আত্মসন্মানক লৈ লাগি থাকে, দেউতাকৰ লগত এটাও কথা নাপাতে। তোমাৰ হাতত আৰু এই 6 মাহেই সময় আছে, এই 6 মাহত যদি তুমি একো এটা কৰিবলৈ নোৱাৰা, তেনেহ'লে তুমি তাইৰ লগতেই গোটেই জীৱন কটাবা, মোৰ কথা পাহৰি যাবা। ঋতু, এনেকুৱা নকৰিবা ঋতু, মই তোমাক বহুত ভাল পাওঁ, তুমি দেখোন জানাই, তোমাক এই মই 1 ছেকেণ্ডো থাকিব নোৱাৰোঁ। দুইটাই মিলিয়েতো তাইক বিয়া কৰাৰ সিদ্ধান্ত লৈছিলোঁ, এতিয়া তুমি মোক এনেকৈ অকলে এৰি দিলে নহ'ব নহয় ঋতু, মই তোমাক বহুত ভাল পাওঁ। তুমি এজনীৰ লগত সম্পৰ্কত থাকিবা আৰু এজনীৰ লগত সংসাৰ পাতি থাকিবা, এনেকুৱাতো কেতিয়াও হ'ব নোৱাৰে। মোৰতো ভৱিষ্যতৰ কথা আছে, এই 6 মাহেই তোমাৰ সময় আছে, এই 6 মাহৰ ভিতৰত যদি একো এটা নকৰা, হঠাৎ মোক তুমি পাহৰি যাবা। ঋতু, তুমি আমাৰ ইমান পুৰোনা সম্বন্ধটো এনেদৰে ভাগি পেলাব পাৰিবানে বাৰু? পাৰিবা তুমি মোক এৰিবলৈ? মই কিন্তু নোৱাৰোঁ। প্লিজ তুমি মোক এৰি নাযাবা, তুমি মোক এৰি নিদিবা ঋতু। মই যি কৰিম এই ছমাহৰ ভিতৰতে কৰিম, মই তোমাক কথা দিলোঁ। ঋতু তুমি একো চিন্তা নকৰিবা, এই ছমাহৰ ভিতৰতে মই তাই গোটেই সা সম্পত্তি মোৰ নামত কৰিমেই আৰু মই তাৰ পাছতেই তোমাক বিয়া কৰাম। বিয়া কৰি দুয়োটাই ধুনীয়াকৈ থাকিম, ধুনীয়াকৈ এটা সুখৰ জীৱন কটাম। হ'ব, তুমি কল্পনা ঠিকেই কৰা, কিন্তু বাস্তৱত সকলো সলনি হৈ থাকে। এই অঞ্জলিজনীৰ কাৰণে আমাৰ পৰিকল্পনাবোৰ সফল হ'বলৈ পৰা নাই। মই ইমান সময়ৰ পৰা তোমাৰ কাৰণে ৰৈ আছো, আজি এটি ইমান দেৰি কৰিলা যে 10টা বাজি গ'ল দেখোন। তুমি কি মোক সন্দেহ কৰিছা নেকি? নাই, সন্দেহনো কেলে কৰিম। আনদিনা তুমি 8টা বাজিতে আহা, আজি 10টা বাজিল যে সেইকাৰণেহে মই সুধিছো। আৰু তুমি চোৱাচোন, মই গোটেই দিনটো ঘৰটোত অকলে থাকো, ইমান দেৰিলৈ থাকিব বৰ অশান্তি পাওঁ। তোমালৈ ফোন এটা কৰিলে তুমি ফোনটো ৰিচিভ নকৰা, মোৰ কি চিন্তা নহয় জানো? যিমান ৰাতি দেৰি হৈ গৈ থাকিব মোৰ তিমানেই চিন্তাটো বাঢ়ি গৈ থাকে। ইমানে যদি মোৰ কাৰণে চিন্তাই হয় তেনেহ'লে তুমি দেউতাৰ লগত কিয় কথা নাপাতা? সেই শোণিতপুৰৰ কোম্পানী দুটা জানো মোৰ নামত কৰি দিবলৈ নোৱাৰে? কামৰ কামটো একো এটাই নকৰা, খালি দেখুৱাই চিন্তা কৰা, একো কাম নাই তোমাৰ, চব নাটক এইবোৰ। তেওঁতো মোৰ সকলো, তেওঁ সুখত থাকিলে ময়ো সুখ পাম। মই দেখোন গোটেই সা সম্পত্তি তেওঁৰ ওচৰতে এৰিছোঁ, কাৰণ মই তেওঁক ভাল পাওঁ। মই তেওঁৰ কাৰণে দেউতাৰ লগত কথা পাতিবই লাগিব। মই যদি দেউতাৰ লগত কথা নাপাতো তেওঁৰ ব্যৱহাৰ মোৰ প্ৰতি আৰু দিনক দিনে বেয়া হৈহে যাব। সেইকাৰণে মই কথা পাতি তেওঁৰ নামত দুটা কোম্পানী কৰি দিলে তেতিয়া হয়তো তেওঁ মোক বহুত মৰম কৰা হৈ যাব। সেই আগৰ মানুহজন মই ঘূৰাই পাম। কি এয়া দেখোন, এওঁ মোক অফিচত যাওঁ বুলি কৈ এওঁ এই কাৰ লগত কথা পাতি আছে। এওঁতো মোক অলপো সময় নিদিয়ে, অনাপত কেৱল কাম কৰি থাকে। মোৰ লগত অকণ ভাল